আমাৰ এই ইউটিউব চেনেলৰ এক্সক্লুসিভ ভিডিঅ'ৰ দ্বাৰা দেখুৱাবলৈ বিচাৰিছোঁ আপোনালোকক জনাব বিচাৰিছোঁ যে কৰোনা ভ্যাকচিন ল'বৰ বাবে আপোনালোকে কিদৰে অনলাইনত নিজকে ৰেজিষ্ট্ৰেচন কৰিব অৰ্থাৎ ৰেজিষ্টাৰ কৰিব সমগ্ৰ বিশ্বজুৰি ব্যাপি দি থকা কৰোনা ভাইৰাছ এই কৰোনা ভাইৰাছক যুঁজ দিবলৈ হলে আপোনালোকে ল'ব লাগিব ভ্যাকচিন আপোনালোকে ভ্যাকচিন ল'বৰ বাবে দীঘলীয়া শাৰী পাতি সময় অনিষ্ট কৰাতকৈ আপোনালোকে ঘৰতে বহিয়েই মোবাইল ল্যাপটপ ডেস্কটপ ইত্যাদিৰ সহায় লৈ কিদৰে ৰেজিষ্ট্ৰেচন কৰিব বলক আমি এই ভিডিঅ'টোৰ মাধ্যমেৰে জানিবলৈ যত্ন কৰোঁ সো বন্ধুসকল প্ৰথমতে আপোনালোকে গুগল অথবা মজিলা ফায়াৰফক্সৰ সাৰ্চ বাৰত টাইপ কৰিব লাগিব www.cowin.gov.in পুনৰবাৰ কৈ দিছো যাতে আপোনালোকে টাইপ কৰাত সুবিধা পায় www.cowin.gov.in সো বন্ধুসকল সাৰ্চ বাৰত আপোনালোকে এই ৱেবছাইটটো টাইপ কৰাৰ লগে লগে আপোনালোকৰ স্ক্ৰীনত খোল খাব মিনিষ্ট্ৰি অফ হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰ নামৰ এই পেজটো খোল খোৱাৰ লগে লগে বন্ধুসকল আপোনালোকে যাব লাগিব ৰেজিষ্টাৰ সাইন ইন অপশ্যনটোলৈ নমস্কাৰ বন্ধুসকল গেংৱে এণ্ড ক্লিপ প্ৰেজেন্সৰ দ্বাৰা প্ৰযোজিত আমাৰ এই ইউটিউব চেনেল নলেজ এণ্ড এভৰিথিঙলৈ আপোনাক স্বাগতম জনাইছোঁ আমাৰ এই ইউটিউব চেনেলত আপুনি উপভোগ কৰিব পাৰিব এণ্টাৰটেইনমেণ্ট ফানি নেচাৰ টেকনিকেল জব ৰিলেটেড এণ্ড হিষ্টৰিকেল ভিডিঅ'সমূহ আপুনি আমাৰ এই ভিডিঅ' উপভোগ কৰি নিজকে এডভান্স মোডত ৰাখিবৰ বাবে অনুৰোধ কৰিছোঁ ভিডিঅ'টোক লাইক কৰিব বন্ধুৰ মাজত শ্বেয়াৰ কৰিব ভিডিঅ'টো চোৱাৰ আগে আৰু যদি আমাৰ এই চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰি বেল আইকনটো নিশ্চয় প্ৰেছ কৰিব বন্ধুসকল আপোনালোকে দেখা পাইছে ৰেজিষ্টাৰ সাইন ইন অপশ্যনটো এই অপশ্যনটোত আপোনালোকে ক্লিক কৰিব লাগিব বলক এতিয়া আমি এই অপশ্যনটোত ক্লিক কৰোঁ ক্লিক কৰি দিয়াৰ লগে লগে বন্ধুসকল আপোনালোকৰ স্ক্ৰীনত খোল খাব মিনিষ্ট্ৰি অফ হেল্থ এণ্ড ফেমিলি ৱেলফেয়াৰৰ এই পেজটো খোল খোৱাৰ লগে লগে বন্ধুসকল আপোনালোকে ইয়াত টাইপ কৰিব লাগিব আপোনাৰ নিজৰ মোবাইল নম্বৰটো ইয়াত বন্ধুসকল লিখা আছে ৰেজিষ্টাৰ অৰ সাইন ইন ফৰ ভ্যাকচিনেশ্যন এণ্ড OTP উইল বি চেণ্ড টু ইয়ৰ মোবাইল নম্বৰ ফৰ ভেৰিফিকেশ্যন আপুনি যে মানুহজন সেইজনেই হয় যিজনে ৰেজিষ্টাৰ কৰিছে তাকে জানিবলৈ চৰকাৰে ইয়াত এটা OTP চিষ্টেম জেনেৰেট কৰি থৈছে সো বন্ধুসকল আমি এতিয়া ইয়াত টাইপ কৰিব লাগিব নিজৰ মোবাইল নম্বৰটো সো আমি এতিয়া মোবাইল নম্বৰটো টাইপ কৰিম ইয়াত আপোনালোকৰ সুবিধাৰ্থে মই মোৰ নিজৰ মোবাইল নম্বৰটোকে ইয়াত টাইপ কৰিছোঁ বন্ধুসকল আৰু চিষ্টেম সিকিউৰিটিৰ বাবে অলপ ব্লাৰ কৰি দিয়া হৈছে তাৰ বাবে আমি অতি দুঃখিত তো বন্ধুসকল এতিয়া বলক মই মোৰ নিজৰ মোবাইল নম্বৰটো টাইপ কৰোঁ আপোনালোকেও মোৰ দৰেই নিজৰ মোবাইল নম্বৰ টাইপ কৰক মই নম্বৰটো ইয়াত টাইপ কৰিলোঁ বন্ধুসকল এতিয়া গেট OTP বুলি ক্লিক কৰিব লাগিব সো আমি এতিয়া গেট OTP অপশ্যনত ক্লিক কৰিম ক্লিক কৰি দিয়াৰ লগে লগে বন্ধুসকল খোল খাব এটা নতুন পেজ এই পেজটোত কোৱা হৈছে OTP ভেৰিফিকেশ্যন এণ্ড OTP হেজ বিন চেণ্ড টু ইমান মোবাইল নম্বৰ সো আমি এতিয়া পলম নকৰি আমি ইয়াতে টাইপ কৰিব লাগিব OTPটো বলক এতিয়া আপুনি আপোনাৰ নিজৰ মেছেজ ইনবক্সটো চেক কৰক তাত 6 ডিজিট সংখ্যা থকা এটা OTP গৈছে আমি এতিয়া বন্ধুসকল দেৰি নকৰি সেই OTPটো ইয়াত ক্লিক কৰোঁ বন্ধুসকল আপোনালোকে এনেদৰে OTPটো টাইপ কৰি দিব টাইপ কৰি দিয়াৰ পিছত ভেৰিফাই এণ্ড প্ৰচিড বটনটো প্ৰেছ কৰি দিব প্ৰেছ কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত খোল খাব এখন পেজ এই পেজটোত আপুনি ৰেজিষ্টাৰ কৰিব পাৰিব ঘৰৰ 4জন সদস্য সো আমি এতিয়া ৰেজিষ্টাৰ মেম্বাৰ অপশ্যনটোত ক্লিক কৰিম এইটো আপোনালোকে দেখা পাইছে স্ক্ৰীনত আমি এতিয়া ৰেজিষ্টাৰ মেম্বাৰত ক্লিক কৰিম
ৰেজিষ্টাৰ মেম্বাৰত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এটা নতুন পেজ খোল খাব ৰেজিষ্টাৰ ফৰ ভেৰিফিকেশ্যন বুলি ইয়াত আপোনালোকক প্ৰথমতে লাগিব ফটো আইডি প্ৰুফ হিচাপে আপোনালোকে দিব পাৰিব আধাৰ কাৰ্ড ড্ৰাইভিং লাইচেন্স পেন কাৰ্ড পাছপোৰ্ট পেঞ্চন পাছবুক NPR স্মাৰ্ট কাৰ্ড ভোটাৰ আইডি ইউনিক ডিজেবিলিটি আইডি অৰ্থাৎ বিকলাংগ যিসকল আছে তেওঁলোকৰ যিখন প্ৰমাণপত্ৰ সেইখনৰ কথা কোৱা হৈছে ৰেচন কাৰ্ড উইথ ফটো এইকেইখন আপোনালোকে ইয়াত চিলেক্ট কৰিব পাৰিব তো আমি এতিয়া পেন কাৰ্ড চিলেক্ট কৰিছোঁ আপুনি ইয়াত আকৌ দিব লাগিব পেন কাৰ্ডৰ নম্বৰ আপুনি আপোনাৰ পেন কাৰ্ডৰ নম্বৰ ইয়াত টাইপ কৰিব পাৰিব মই ইয়াত টাইপ কৰি দিলোঁ পেন কাৰ্ডৰ নম্বৰ নেম এজ পেন কাৰ্ডত আপোনালোকৰ যি ধৰণে নামটো উল্লেখ আছে ঠিক সেই ধৰণে টাইপ কৰিব লাগিব আপোনালোকৰ নামটো তাৰপিছত আছে জেণ্ডাৰ মেইল নে ফিমেইল নে আদাৰ্ছ তো আমি এতিয়া ইয়াতে টাইপ কৰিম মেইল হয় ইয়াত বিচাৰিছে ইয়েৰ অফ বাৰ্থ আপুনি কোনটো চনত জন্ম হৈছে তো আমি এতিয়া টাইপ কৰি দিম আপুনি কোনটো চনত জন্ম হৈছিল চনটো আপোনাৰ মুখস্থই আছে মনতেই আছে গতিকে আমি ইয়াত দি দিম দি দিয়াৰ পিছতে আমি এতিয়া কৰিব লাগিব ৰেজিষ্টাৰ আমি এতিয়া কি বটন প্ৰেছ কৰিম আপোনালোকে স্ক্ৰীনত দেখা পাইছে এইটো ৰেজিষ্টাৰ বটন তো আমি এতিয়া ৰেজিষ্টাৰ বটনটোত ক্লিক কৰিম ক্লিক কৰি দিয়াৰ লগে লগে ফ্ৰেণ্ড আপোনালোকৰ সন্মুখত এখন স্ক্ৰীন খোল খাব এই স্ক্ৰীনখনত লিখা থাকিব আপোনালোকৰ নাম আৰু ৰেফাৰেন্স নম্বৰ So friends, আপোনালোকৰ সন্মুখত ৰেজিষ্টাৰ কৰি দিয়াৰ পিছত একাউণ্ট ডিটেইলছ ৰেজিষ্টাৰ্ড মোবাইল নম্বৰটো শ্ব' কৰিব আপোনাৰ নাম শ্ব' কৰিব সাইডতে লিখা থাকিব ভ্যাকচিন ল'বৰ কাৰণে ৰেফাৰেন্স নম্বৰ তো আপোনালোকে বন্ধুসকল এই ৰেফাৰেন্স নম্বৰটো প্ৰয়োজন হ'ব আপুনি তাত ভ্যাকচিন চেণ্টাৰত ভ্যাকচিন প্ৰতিষেধক দি থকা চেণ্টাৰটোত আপোনালোকক মেডিকেল ডিপাৰ্টমেণ্টৰ কৰ্মচাৰীয়ে আপোনালোকক সুধিব যে ৰেফাৰেন্স আইডিটো দিয়ক আপুনি অনলাইন যদি কৰিছিল তেতিয়া আপুনি দিব লাগিব বন্ধুসকল এই ৰেফাৰেন্স আইডিটো দিব লাগিব সো আপুনি এই কাগজখন প্ৰিণ্ট আউট নকৰিলেও হ'ব আপোনাৰ মোবাইলত মেছেজ যাব আৰু যদিহে মেছেজ নাযায় সাৰ্ভাৰৰ প্ৰব্লেম থাকে তেতিয়াহ'লে আপুনি এখন কাগজত আপুনি ৰেফাৰেন্স আইডি নম্বৰটো লিখি থ'ব নম্বৰটো লিখি থোৱাৰ পিছত আৰু এটা বস্তু লিখি থ'ব আপোনালোকে তাত অনলাইন এপ্লাই কৰোঁতে আপোনালোকে কি ডকুমেণ্টছখন দিছিল আধাৰ কাৰ্ড দিছিল নে পেন কাৰ্ড দিছিল তো আপোনালোকে যোনখনেই সুবিধাজনকভাৱে ডকুমেণ্টছ দিছিল সেই ডকুমেণ্টছখন দিয়াৰ নামটো ডকুমেণ্টছখন কি ডকুমেণ্টছ দিছিল সেই নামটো লিখি থ'ব কাগজ এখনত আৰু ৰেফাৰেন্স আইডিটো লিখি থ'ব এই দুটা বস্তু লিখি থ'লে আপুনি য'তেই ভেকচিন ল'বলৈ যাব তাত আপোনালোকে এই ৰেফাৰেন্স আইডিটো শ্ব' কৰিব লাগিব চ' বন্ধুসকল ইমানেই আছিল আজিৰ এই ভেকচিন প্ৰতিষেধক সন্দৰ্ভত আপোনালোকে কেনেদৰে নিজকে ৰেজিষ্ট্ৰেশ্যন কৰিব ইয়াৰ পৰা বন্ধুসকল আপোনালোকে নিশ্চয় জানিব পাৰিলে শিকিব পাৰিলে আপোনালোকে এই ভিডিঅ'টো চাই নিশ্চয় উপকৃত হ'ল বুলি আমি আশা ৰাখিছোঁ তাৰপিছত ফ্ৰেণ্ডছ আপোনালোকে ঘৰৰ আন আন সদস্যসকলকো ইয়াতে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব ঘৰৰ আন আন সদস্যসকলক ৰেজিষ্ট্ৰেশ্যন কৰিবৰ কাৰণে 4জন মানুহক পাৰিব তো আপুনি সাপোজ ঘৰৰ মুখিয়া হিচাপে আপুনি 1 নম্বৰতে ৰেজিষ্ট্ৰেশ্যন কৰিব 2 নম্বৰত আপুনি আপোনাৰ নিজৰ পত্নীক ৰেজিষ্ট্ৰেশ্যন কৰিব বা আপোনাৰ পুত্ৰক ৰেজিষ্ট্ৰেশ্যন কৰিব চিনৰ বাবে তেতিয়া আপুনি কি কৰিব লাগিব এড মেম্বাৰত ক্লিক কৰিব সো আমি আপোনালোকে দেখা পাইছে স্ক্ৰীনত এইটো এড মেম্বাৰ সো আমি এতিয়া এড মেম্বাৰত ক্লিক কৰি দিম এড মেম্বাৰত ক্লিক কৰি দিয়াৰ লগে লগে ফ্ৰেণ্ডছ পুনৰ সেই একেটা প্ৰচেছ আপোনালোকে কোনো চিন্তা কৰিবলগীয়া কোনো কথাই নাই পুনৰ সেম প্ৰচেছ আপুনি ইয়াত ডকুমেণ্ট কোনখন দিব সেইখনৰ নামটো ইয়াতে কোনখন ডকুমেণ্ট দিব এখন ক্লিক কৰি দিব ছেকেণ্ড মানুহজনৰ কাৰণেও পেন কাৰ্ডেই দিলোঁ পেন কাৰ্ড দিয়াৰ পিছত পেন কাৰ্ডৰ নম্বৰটো ইয়াত টাইপ কৰিব নামটো টাইপ কৰিব মেইল নে ফিমেইল টাইপ কৰিব আৰু ইয়াৰ অফ বাৰ্থ জন্মৰ চনটো টাইপ কৰি দিব দিয়াৰ পিছত আপোনালোকে তলত দেখা পোৱা এই এড অপশ্যনটো ক্লিক কৰি দিব এই এড অপশ্যনটো ক্লিক কৰি দিয়াৰ লগে লগে ফ্ৰেণ্ড পুনৰ দ্বিতীয় সদস্যজন ৰেজিষ্ট্ৰেশ্যন হৈ যাব ভেকচিন প্ৰতিষেধক ল'বৰ বাবে ঠিক একেদৰে পুনৰ আগতে কোৱাৰ দৰে
আকৌ ৰেফাৰেঞ্চ আইডিটো আপোনালোকে নোট কৰি ল'ব, ডকুমেণ্টছ কোনখন দিছিল সেইখনৰ নামটো লিখি থ'ব। তেতিয়া আপুনি প্ৰতিষেধক ল'বলৈ যোৱা চেণ্টাৰটোত সুবিধা হ'ব। আপোনালোকক ডক্টৰে নতুবা আপোনালোকক প্ৰতিষেধক প্ৰদান কৰিবলগীয়া ডক্টৰ নতুবা মেডিকেল কৰ্মচাৰীয়ে আপোনালোকক সুধিব। অনলাইন যদি আপুনি কৰিছিলে তেতিয়াহ'লে তাৰ ৰেফাৰেঞ্চ আইডিটো দিয়ক। তেতিয়া আপোনালোকে ফ্ৰেণ্ডছ এই ৰেফাৰেঞ্চ আইডিটো দি দিব আৰু তেওঁলোকে এটা ভেৰিফিকেশ্যন কৰিব, কৰাৰ পিছত আপোনাক কোভিড ভেকচিন প্ৰদান কৰিব। তলত থকা ডেছক্ৰিপশ্যন বক্সত ক্লিক কৰিলে ক্ৰয় কৰিব পাৰিব এমেজনৰ পৰা বিভিন্ন ধৰণৰ মন পচন্দৰ সা সামগ্ৰী অতি কম মূল্য। চ' ফ্ৰেণ্ডছ, আপোনালোকে পলম নকৰি ডেছক্ৰিপশ্যন বক্সত দি থোৱা লিংকসমূহ ক্লিক কৰক আৰু আজিয়েই ক্ৰয় কৰি আনক আপোনাৰ পচন্দৰ সামগ্ৰী। আমাৰ মেডিকেল কিটানৰ এই ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে তলত থকা কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। লগতে লাইক, ছাবস্ক্ৰাইব আৰু বেল আইকনটো নিশ্চয় প্ৰেছ কৰিব। আজিলৈ বিদায় ফ্ৰেণ্ডছ, টেক কেয়াৰ, বাই বাই।